हेलो माय डियर व्यूअर्स फ्रेंड्स वेलकम टू क्रिएटिविटी मास्टर ए वीडियो टुते मय आलोचना करिम पीबीसी आधार खंडर्भत पीबीसी आधार की पीबीसी आधार कार्ड देखात एटीएम कार्ड बा पेन कार्डर निसिना आरो बहु ग्राहके इतिमध्ये कम्प्युटरत पीबीसी आधार कार्ड बनाय लिसे किन्तु कम्प्युटरत बनुवा पीबीसी आधार कार्ड आरो ए जिखन पीबीसी आधार कार्ड पुनो बहु डिफरेंस आसे डिफरेंस किनि कि मय देखाय दिसु इयाते ए देखा पाइसेने होलोग्राम जिखन पीबीसी आधार कम्प्युटर बनायसे सेखनत ए होलोग्राम ना थाके होलोग्राम टकाटो अत्यन्त जरूरी मोर आहोबान पीबीसी आधार कार्ड तो बनाई लो कारण तो आजिकालि आमार दैनन्दिन जीवनत आधार कार्ड तो अत्यन्त जरूरी ट्रेवल करिबोले हले एड्रेस प्रूफ बा निजर प्रूफ हिसाबे आधार कार्ड खन लगते टका तो अत्यन्त जरूरी एटा एखन बनाबोले हले की करिबो लागबो आवेदन करिबो लागबो केनके आवेदन करिबो लागबो अनलाइन आवेदन करिबो लागबो कोड करिबो लागबो घरत बहि निजे अप्लाई करिबो पारिबो केनके करिबो लागबो ए सन्दर्भत मय आलोचना करिम एखन अप्लाई करिबोले हले 50 टका एटा पेमेन्ट करिबो लागे आरो ए 50 टका तो केनके पेमेन्ट करिबो लागबो हेतु मय देखम হলোগ্রাম আছে যেটো কম্পিউটারত বনোৱা পিবিসি খনত পাবলৈ নাই সেইকাৰণে এইখন বনোৱাত জৰুৰী কি নহওক এতিয়া অলপ স্তৰলৈ স্ক্ৰল কৰি দিয়ক ইয়াতে কি আছে আধাৰ নাম্বাৰ এইখিনিতে আধাৰ নাম্বাৰ এন্ট্ৰি কৰিব লাগিব ইয়াৰ পিছত এই কেপচাটো এন্ট্ৰি কৰিব লাগিব ইয়াত কি আছে মাই মোবাইল নাম্বাৰ ইজ নট ৰেজিষ্টাৰ আগতে কি হৈছিলে যে এনৰোলমেণ্টৰ সময়ত যিটো মোবাইল নাম্বাৰ দিয়া হৈছিলে সেই মোবাইল নাম্বাৰ টকাটো বাধ্যতামূলক আছিলে এতিয়া তেনেকুৱা বাধ্যবাধকতা নাই মোবাইল নাম্বাৰ নহলে হ'ব যদি নাই তেনেহলে নতুন মোবাইল নাম্বাৰ এটি এন্ট্ৰি কৰি দিয়ক আৰু চেণ্ড অটিপি প্ৰেছ কৰিলে অটিপি আহি যাব যিহেতুকে মোৰ নিজা মোবাইল নাম্বাৰ আছে গতিকে মই অটিপিটো এণ্টাৰ কৰিছোঁ ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে টাৰ্মছ এণ্ড কণ্ডিশ্যনটো মই একচেপ্ট কৰি দিছোঁ একচেপ্ট কৰাৰ লগে লগে চব মোৰ হেৰিখন আহি গৈছে ডাটাটো আহি গৈছে এতিয়া মই পেমেণ্টত ক্লিক কৰিম পেমেণ্টত ক্লিক কৰাৰ লগে লগে মোৰ পেমেণ্ট অপশ্যনটো ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড অৰ নেট বেংকিং মই ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ডত ক্লিক কৰি দিছোঁ এতিয়া মই ডেবিট কাৰ্ডৰ টোটেল ডাটাটো এণ্ট্ৰি কৰিছোঁ ডেবিট কাৰ্ড নাম্বাৰ ইয়াৰ পিছত মই হেৰি ইয়াৰ এক্সপায়ৰি ডেট ইয়াৰ চি বি চি নাম্বাৰ ডেবিট কাৰ্ডত মোৰ নাম সেই নামটো মই এণ্ট্ৰি কৰিছোঁ ইয়াৰ পিছত মই প্ৰচিড ক্লিক কৰিলোঁ প্ৰচিডত ক্লিক কৰাৰ লগে লগে মোৰ বেংক একাউণ্টৰ সৈতে ৰেজিষ্টাৰ যিটো মোবাইল নাম্বাৰ সেই মোবাইল নম্বৰলৈ এটি অটিপি আহিব সেই অটিপিটো মই এণ্ট্ৰি কৰি দিছোঁ অটিপি এণ্ট্ৰি কৰি ছাবমিট কৰাৰ লগে লগে এই ট্ৰেঞ্জেকশ্যন ছাকচেছফুল দেখুৱাইছে সেইটো আপোনালোকে এটা কাম কৰিব ডাউনলোড কৰি আধাৰ কাৰ্ড পেমেণ্ট ৰিচিপ্টখন ছেভ কৰি ল'ব এইদৰে আপোনালোকে অনলাইন প্ৰক্ৰিয়াৰে পি বি চি আধাৰ কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰিব গতিকে ভিডিঅ'টো চাই কেনে লাগিল জনাব আৰু যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব ধন্যবাদ জয় হিন্দ।